ছাত্রছাত্রী সকল 2023 বর্ষৰ মেট্ৰিক পৰীক্ষা একেবাৰে সমাগত তোমালোকৰ সহায় হোৱাকে মই এটা ভিডিঅ' লৈছো জিওগ্ৰাফি ইলেক্টিভ সাবজেক্টৰ কোৱেশ্চন পেটার্নটো কেনেকুৱা ধৰণৰ থাকিব বহুতে আগৰ ভিডিঅ' বিলাকত কমেন্ট কৰিছিলে জিওগ্ৰাফিৰ এটা ভিডিঅ' বনাই দিয়ক কোৱেশ্চন পেটার্নটো কেনেকুৱা হ'ব ব্লুপ্ৰিন্টক লৈ পেলাই বহুতে মেছেজ কৰিছিলে কমেন্ট কৰিছিলে বহুতে ফোনো কৰিছিলে ষ্টুডেণ্টৰ লগত যেতিয়া মই উত্তপ্তভাৱে জড়িত গতিকে তেওঁলোকে বহুত ৰিকুৱেষ্ট কৰাৰ ফলত মোৰ সময় যিহেতু বহুত কম আছে তথাপি মই তোমালোকৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছোঁ জিওগ্ৰাফি ছাবজেক্টৰ যিহেতু এটা ইলেক্টিভ ছাবজেক্ট ইয়াৰ ৰিচোৰ্চবিলাক আমি এভেইলেবল য'ত ত'ত নাপাওঁ গতিকে তোমালোকৰ কাৰণে মই এই ভিডিঅ'টো খুব ভালদৰে বনাই পেলাই তোমালোকক সহায় হোৱাকৈ লৈ আনিছোঁ গতিকে চাই ল'বা সম্পূৰ্ণকৈ নিশ্চয় উপকৃত হ'বা যিহেতু যোৱা কেইবছৰমান কোভিড পেণ্ডেমিকৰ সময়ত চিলেবাছ ডিডাক্ট কৰা হৈছিলে কমাই দিয়া হৈছিলে আৰু এতিয়া কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব চিলেবাছ সম্পূৰ্ণ আহিব এবাৰতো কোনো কোভিডৰ কথা নাহিছে হয়নে গতিকে এতিয়া কেনেকুৱা ধৰণৰ কোনটো লেচনৰ বা কিমান মাৰ্কছৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব গোটেই এটা যিহেতু এটা খুব কনফিউজনো হৈ আছে ষ্টুডেণ্টসকল গতিকে সেইমতে তোমালোকৰ কনফিউজনখিনি দূৰ কৰিবৰ কাৰণে এই ভিডিঅ'টো লৈ আহিছিলোঁ জিঅ'গ্ৰাফি ভালকৈ তোমালোকৰ জিঅ'গ্ৰাফিত যিসকল ষ্টুডেণ্ট আছে নিশ্চয় উপকৃত হ'ব বুলি মই ভাবি লৈছোঁ এই ভিডিঅ'টোৰ পিছত গতিকে পলম নকৰোঁ আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ব্লু প্ৰিণ্টটো কেনেকুৱা আছে ছেবাই জাৰি কৰা ব্লু প্ৰিণ্টটো জিঅ'গ্ৰাফি আগন্তক 2023 বৰ্ষত জিঅ'গ্ৰাফিৰ কুৱেশ্যনটো কেনেকুৱা ধৰণৰ আহিব গোটেইখিনি চাই লওঁ আমি এইটো চাই লোৱা তোমালোকৰ এইটো ব্লু প্ৰিণ্ট আছিলে এইটো ছেবাই জাৰি কৰা ব্লু প্ৰিণ্ট হয়নে এইটো সম্পূৰ্ণ চিলেবাছটো কভাৰ কৰা আছে ইয়াত কোনো চিলেবাছ কটা কুটি কৰোৱা হোৱা নাই এইটো জিঅ'গ্ৰাফি ইলেক্টিভ ছাবজেক্টৰ টোটেল মেক্সিমাম 100 কিন্তু থিয়ৰীৰ পৰা 90 মাৰ্কছ আহিব আৰু 3 ঘণ্টা সময় তোমালোকে পাবা এইটো ক্লাছ 10ৰ হয়নে আৰু তোমালোকৰ থিয়ৰীত পাব লাগিব 27 পাব লাগিব 5 মাৰ্ক তেতিয়াহে পাছ কৰিবা এতিয়া এইটো চোৱা লেচন নাম্বাৰ লেচনৰ নামখিনি দিয়া আছে হয়নে আৰু নলেজ আণ্ডাৰষ্টেণ্ডিং এপ্লিকেশ্যন স্কিল আৰু টোটেল মাৰ্ক এইটো ভাগ ভাগ কৈ দিয়া আছে কোনটো বিভাগৰ পৰা কিমান কুৱেশ্যন আহিব এতিয়া লেচন নাম্বাৰ 1 ফিজিকেল জিঅ'গ্ৰাফি এই লেচনটোৰ পৰা এম চি কিউ এটা আহিব আৰু 1 মাৰ্ক এটা আহিব তোমালোকে এটা লক্ষ্য কৰিছোৱা এইটো টোটেলি প্ৰত্যেকটো লেচনৰ পৰা এটা এটা এম চি কিউ আহিছে আৰু এটা এটা শ্বৰ্ট কুৱেশ্যন 1 মাৰ্কৰ ডাইৰেক্ট কুৱেশ্যন আহিছে টোটেল 12টা 1 মাৰ্কছৰ কুৱেশ্যন আহিছে হয়নে এতিয়া চাই লোৱা যে লেচন নম্বৰ 1ৰ পৰা এটা এম চি কিউ আহিব এটা ডাইৰেক্ট কুৱেশ্যন 1 নম্বৰীয়া আহিব তাৰমানে 1 নম্বৰীয়া প্ৰশ্ন 2টা পাবা আৰু 2 নম্বৰীয়া প্ৰশ্ন তোমালোকে 2টা পাবা আৰু আৰু 2 নম্বৰ প্ৰশ্ন 1টা পাবা তাৰমানে 2 নম্বৰ প্ৰশ্ন তোমালোকে এই লেচনটোৰ পৰা 3টা পাবা টোটেল 2 নম্বৰীয়া 3 দুগুণ 6 6 2 8 নম্বৰ এই লেচনটোৰ পৰা তোমালোকে পাবা নেক্সট লেচন আছে এনভাইৰনমেণ্টেল জিঅ'গ্ৰাফি এনভাইৰনমেণ্টেল জিঅ'গ্ৰাফি এই লেচনটোৰ পৰা তোমালোকে এটা এম চি কিউ পাবা আৰু এটা ডাইৰেক্ট শ্বৰ্ট কুৱেশ্যন পাবা যিটো 1 নম্বৰীয়া থাকিব 1 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ কাৰণে এই লেচনটোৰ পৰা 2টা থাকিব আৰু 3 নম্বৰীয়া এটা কুৱেশ্যন থাকিব আৰু 4 নম্বৰীয়া এটা আৰু 3 নম্বৰীয়া আৰু এটা তাৰমানে 3 নম্বৰীয়া 2টা কুৱেশ্যন থাকিব এই লেচনটোৰ পৰা এপ্লিকেশ্যন আৰু আণ্ডাৰষ্টেণ্ডিং 2টাৰ পৰা নলেজৰ পৰা 2টাৰ পৰা 3 নম্বৰীয়া এটা এটা কুৱেশ্যন আহিব হয়নে টোটেল 12 নম্বৰ এই লেচনটোৰ পৰা তোমালোকৰ কাৰণে থাকিব তাৰপৰা লেচন নম্বৰ 3 ৰিজনেল জিঅ'গ্ৰাফি অফ ৱৰ্ল্ড এই লেচনটো বা তোমালোকৰ থাকিব 1 নম্বৰীয়া এম চি কিউ এটা আৰু 1 নম্বৰীয়া ডাইৰেক্ট কুৱেশ্যন এটা তাৰমানে 1 নম্বৰীয়া 2টা কুৱেশ্যন থাকিব প্ৰত্যেকটো লেচনৰ পৰা একেই আছে আৰু 2 নম্বৰীয়া এটা ইয়াত দিছে আৰু এটা 2 নম্বৰীয়া ইয়াত দিছে আৰু টোটেল 2 নম্বৰীয়া 2টা কুৱেশ্যন 3 নম্বৰীয়া নলেজৰ পৰা এটা আৰু আণ্ডাৰষ্টেণ্ডিঙৰ পৰা 2টা তাৰমানে 3 নম্বৰীয়া 3টা কুৱেশ্যন পাবা তোমালোকে 5 নম্বৰীয়া এটা পাবা অ 5 নম্বৰীয়া ইয়াতে তোমালোকৰ এটা দিয়া আছে এইটো 1 নম্বৰ এটা থাকে 5 নম্বৰ এইটো লেচন নম্বৰ 3 আহিব আৰু তোমালোকৰ 1 4 নম্বৰীয়া প্ৰশ্ন এটা পাবা তোমালোকৰ টোটেল 24 মাৰ্কছৰ এই লেচনৰ পৰা কুৱেশ্যন আহিব তাৰমানে 24 তাৰমানে 4 ভাগৰ 1 ভাগতকৈ বেছি এই লেচনৰ পৰা তোমালোকৰ কুৱেশ্যন আহিব 4 ভাগৰ 1 ভাগতকৈ বেছি মাৰ্কৰ কুৱেশ্যন এই লেচনৰ পৰা আহিব তোমালোকৰ গতিকে এই লেচনটো খুব জোৰ দিব লাগিব তোমালোকে হয়নে নিশ্চয় জোৰ দিবা এই লেচনৰ পৰা ভাল মাৰ্কছ কেৰি কৰিবলৈ সুবিধা হ'ব তোমালোকৰ কাৰণে টোটেল 24 মাৰ্কছ 5 মাৰ্কছো আহিব 4 মাৰ্কছো আহিব 3 মাৰ্কছ 2 মাৰ্কছ 1 মাৰ্কছ সব মাৰ্কছ আহিব এই লেচনটোৰ পৰা নেক্সট লেচন নম্বৰ 4 ৰিজনেল জিঅ'গ্ৰাফি ইউএছএ এই লেচনটো বা তোমালোকে 1 নম্বৰীয়া এম চি কিউ এটা আৰু 1 নম্বৰীয়া হৈছে তোমালোকৰ শ্বৰ্ট কুৱেশ্যন এটা গতিকে 1 নম্বৰীয়া 2টা প্ৰশ্ন তোমালোকে পাবা এই লেচনটোৰ পৰাও আৰু 2 নম্বৰীয়া এটা ইয়াৰ পৰা আৰু 3 নম্বৰীয়া 2টা 4 নম্বৰীয়া এটা টোটেল 14 মাৰ্কছ এই লেচনটো বা তোমালোকে পাবা নেক্সট 5 নম্বৰ লেচনৰ পৰা তোমালোকে আহিব ৰিজনেল জিঅ'গ্ৰাফি জাপান এই লেচনটো বা তোমালোকে এম চি কিউ এটা আৰু ডাইৰেক্ট শ্বৰ্ট কুৱেশ্যন এটা টোটেল 1 মাৰ্কছৰ 2টা কুৱেশ্যন আৰু 2 মাৰ্কছৰ এটা কুৱেশ্যন 3 মাৰ্কছৰ এটা কুৱেশ্যন
মানে টু মার্কসৰ আৰু এটা কুৱেশ্যন, তাৰমানে টু মার্কসৰ দুটা কুৱেশ্যন এই লেচনটো পাহিব, থ্ৰী মার্কসৰো দুটা কুৱেশ্যন এই লেচনটো পাহিব, টোটেল 12 নম্বৰ এই লেচনটো পা তোমালোকে পাবা। সেইমতে সাজু হবা, আগৰ বছৰ কুৱেশ্যন পেপাৰসমূহ তোমালোকে লুটিয়াই চাবা, কেনেকুৱা ধৰণৰ প্ৰশ্ন সেইসমূহ আহিছে 2 নম্বৰীয়া 3 নম্বৰীয়া এই লেচনটোৰ পৰা। পাৰ্টিকুলাৰ লেচনসমূহ তোমালোকে চাই ল'বা, কোনটো লেচনৰ পৰা 2 নম্বৰ প্ৰশ্ন কেনেকুৱা ধৰণৰ আহিছে, কোনটো লেচনৰ পৰা 3 নম্বৰ প্ৰশ্ন কেনেকুৱা ধৰণৰ আহিছে, গোটেইখিনি তোমালোকে সেইটো এনালাইজ কৰি চাবা, সেইমতে তোমালোকে প্ৰিপেৰেশ্যন কৰিবা, নিশ্চয় ভাল নম্বৰ কেৰি কৰিবলৈ সুবিধা হ'ব। নেক্সট আছে 6 নম্বৰ লেচন, ৰিজনেল জিঅ'গ্ৰাফি অফ ইণ্ডিয়া। এই লেচনটোৰ পৰা ভাল মাৰ্কছ আহিব, 20 মাৰ্কছ টোটেল দিছে, গতিকে চাই ল'ম ভালকে। 1 নম্বৰীয়া দুটা কুৱেশ্যন আহিব, এটা এম চি কিউ, এটা ডাইৰেক্ট কুৱেশ্যন, এইটো চবতে একে আছে। 2 নম্বৰীয়া ইয়াত এটা আছে, নলেজত আণ্ডাৰষ্টেণ্ডিঙত এটা আছে, তাৰমানে দুটা কুৱেশ্যন আহিব 2 নম্বৰীয়া। 3 নম্বৰীয়া এটা আছে ইয়াত, নলেজত আণ্ডাৰষ্টেণ্ডিঙত এটা আছে, তাৰমানে দুটা কুৱেশ্যন আহিব 3 নম্বৰীয়া। আৰু 4 নম্বৰীয়া এটা নলেজৰ পৰা আহিব, আৰু এটা স্কিলৰ পৰা আহিব, এটা 4 নম্বৰীয়া। টোটেল 4 নম্বৰ কুৱেশ্যন তোমালোকে পাবা এই লেচনটোৰ পৰা, টোটেল 20 মাৰ্কছ এই লেচনটোৰ পৰা আহিব, তাৰমানে দুটা লেচন খুব বেছি বেছি নম্বৰ দিয়া আছে, তাৰমানে 44 মাৰ্কছটো দুটা লেচনৰ পৰা আহিব, হয়নে, 44 মাৰ্কছ। গতিকে এই দুটা লেচনটো তোমালোকে ভালকে জোৰ দিবা, 24 আৰু 20 মাৰ্কছটো ভাল ভাল নম্বৰ উঠাবলৈ নিশ্চয় সুবিধা হ'ব। নিশ্চয় জিঅ'গ্ৰাফিত ভাল ভাল নম্বৰো আনে ষ্টুডেণ্টসকলে, আগৰ বছৰ কুৱেশ্যন পেপাৰসমূহ লুটিয়াই চাবা, তাত নিশ্চয় তোমালোকে কুৱেশ্যন এটা আইডিয়া আহি যাব। নেক্সট এতিয়া আমি চাওঁ যে কুৱেশ্যনসমূহ কেনেকুৱা ধৰণৰ, কিমান কিমান মাৰ্কছৰ কেইটা কুৱেশ্যন আহিব গোটেই ভালকৈ চাই লওঁ। এম চি কিউ তোমালোকে অনলি 6টা কুৱেশ্যন পাবা, অনলি 6 এম চি কিউ কুৱেশ্যনছ উইল বি দিয়াৰ, কোন তাত কোনো 45 MCQ বুলি বহুত চিঞৰ বাখৰ কৰি আছে, এইটো একচুৱেলি নহয়, 6টাহে MCQ তোমালোকে পাবা, আৰু 6টা তোমালোকে ভেৰি শ্বৰ্ট আনচাৰ হিচাপে ডাইৰেক্ট 1 মাৰ্ক কুৱেশ্যন পাবা, তাৰমানে 1 মাৰ্কছৰ 12টা কুৱেশ্যন পাবা 12 নম্বৰৰ কাৰণে, তাতকৈ বেছি 1 মাৰ্ক কুৱেশ্যনে নাথাকিব। গতিকে 45 নম্বৰৰ কুৱেশ্যন 1 নম্বৰীয়া থাকিব বুলি চিঞৰ বাখৰ কৰি একো লাভ নাই, যাৰ দ্বাৰা কথা শুনি পেলাই মিছলিড হ'বলৈ হ'লে তোমালোকৰ এক্সামত নিশ্চয় অসুবিধাত পৰিবা। গতিকে 12টা 1 নম্বৰীয়া প্ৰশ্ন থাকিব, 2 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ কাৰণে 10টা থাকিব, টোটেল 20 মাৰ্ক 2 নম্বৰীয়া প্ৰশ্ন থাকিব, আৰু 3 নম্বৰীয়া প্ৰশ্ন 33 নম্বৰ থাকিব, 11টা থাকিব 33 নম্বৰ। গতিকে 3 নম্বৰীয়া 2 নম্বৰীয়া কুৱেশ্যন ভালকৈ সাজু হৈ ল'বা দেই, কুৱেশ্যনৰ কাৰণে বহুত আছে 3 নম্বৰীয়া আৰু 2 নম্বৰীয়া প্ৰশ্ন। আৰু আগৰ বছৰ কুৱেশ্যন পেপাৰত কেনেকুৱা ধৰণৰ আহিব, 3 নম্বৰ 2 নম্বৰ 4 নম্বৰ 5 নম্বৰ গোটেইখিনি চাই ল'বা, সেইমতে তোমালোকে প্ৰিপেৰেশ্যন কৰিলে নিশ্চয় ভাল নম্বৰ উঠাবলৈ ইজি হ'ব। নেক্সট আছে 4 নম্বৰীয়া প্ৰশ্ন 5টা আহিব, 5টা অহা মানে 20 মাৰ্ক, টোটেল 20 মাৰ্ক 4 নম্বৰৰ আহিব, গতিকে তাৰ কাৰণেও সাজু হ'ব লাগিব ন, 4 নম্বৰ প্ৰশ্ন 5টা আহিব। আৰু 5 নম্বৰীয়া এটা আহিব, যিটো আছিলে লেচন নম্বৰ 3 পৰা আহিছিলে, 5 নম্বৰীয়া প্ৰশ্ন এটা, হয়নে, এটা আহিব 5 নম্বৰীয়া প্ৰশ্ন লেচন নম্বৰ 3 পৰা আহিব, সেইমতে তোমালোকে সাজু হৈ ল'বা, বাকীবিলাকতো 5 নম্বৰীয়া প্ৰশ্ন নাই, গতিকে এটা লেচনৰ পৰা আছে, এনেকৈ টোটেল মিলি পেলাই 90 মাৰ্কছৰ তোমালোকে কুৱেশ্যন পাবা। আৰু সেইমতে তোমালোকে এই ব্লু প্ৰিণ্টটো ভালকৈ আণ্ডাৰষ্টেণ্ড যদি বুজি পাইছা, তেতিয়াহ'লে তোমালোকৰ প্ৰিপেৰেশ্যন কৰিবলৈ নিশ্চয় সুবিধা পাবা, ভালকৈ ষ্টাডি কৰি ল'বা, যদি প্ৰয়োজন হয় স্ক্ৰীনশ্বট লৈ ল'বাহি, আৰু জৰুৰী হয় তেতিয়াহ'লে ভিডিঅ' ভালকৈ বুজি ল'বাহি, ৰিপিট কৰি চাই ল'বা লাগিলে, ভালকৈ বুজি ল'বা, যিহেতু এই ব্লু প্ৰিণ্ট এনে SEBAই পাব্লিছ নকৰে, যিহেতু ষ্টুডেণ্টসকলৰ ভালকৈ যিটো প্ৰিপেৰেশ্যন সহায় হয় সেইমতে তেওঁলোকে এই ব্লু প্ৰিণ্টটো প্ৰিপেয়াৰ কৰে, আৰু এইমতেই কুৱেশ্যন পেপাৰটো আহিব দেই, কুৱেশ্যন পেপাৰ ছেম, একো 1 মাৰ্কছো ইফাল ইফাল নহ'ব, ছেম টু ছেম এইমতেই কুৱেশ্যন পেপাৰটো ছেটিং হ'ব, গতিকে সম্পূৰ্ণকৈ এই ব্লু প্ৰিণ্ট মতে তোমালোকে প্ৰিপেৰেশ্যনটো আগবঢ়াই নিবা। নেক্সট এটা বিভিন্ন বিষয়ত মই এনেকৈ ছাবজেক্ট ৱাইজ এটা এটা ছাবজেক্ট ৱাইজ তোমালোকৰ কাৰণে ব্লু প্ৰিণ্ট ৰেডি কৰি আছোঁ, যদি কাৰোবাৰ প্ৰয়োজন হৈছে, কিবা নতুনকৈ কিবা প্ৰয়োজন হৈছে, তোমালোকে নিশ্চয় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা, মই সেইমতে ভিডিঅ' তোমালোকক আনিবলৈ চেষ্টা কৰিম সময় সুবিধা মিলাই পেলাই। নেক্সট এতিয়া তোমালোকৰ HSLC ৰিলেটেড আৰু যদি কিবা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন প্ৰয়োজন হয় তেতিয়াহ'লে তোমালোকে ইয়াতে তোমালোকে পাবা নিশ্চয়, যিহেতু SEBAৰ লগত SEBAৰ বিভিন্ন খবৰ বা কামৰ লগত মই জড়িত হৈ আছোঁ, গতিকে মই SEBAৰ খবৰ খুব সোনকালে পাই যাওঁ, গতিকে তোমালোকে নিশ্চয় SEBAৰ ইম্পৰ্টেণ্ট খবৰসমূহ পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, লগতে মেট্ৰিক পৰীক্ষা যিহেতু সমাগত, বৰ বেছি মোবাইলত লাগি থকাও ইমান হেৰি নহয়, নিৰ্দিষ্ট সময় এটা উলিয়াই পেলাই আধা ঘণ্টা সময় মোবাইলত চাই পেলাই নিশ্চয় পঢ়াত তোমালোকে মন দিব লাগিব, এতিয়া সময় বেছি নাই, দুমাহ সময় আছে বুলি ক'ব পাৰি, আৰু হয়নে, মাৰ্চৰ 3 তাৰিখৰ পৰা তোমালোকৰ পৰীক্ষা আছে, ভালকৈ প্ৰিপেৰেশ্যন কৰা, ভাল নম্বৰ ল'ব লাগিব, এইটো তোমালোকৰ কাৰণে কৰা কিংবা মৰা, হয়নে, মহাত্মা গান্ধীৰ যিটো শ্লোগান দিছিলে সেইমতে তোমালোকে প্ৰিপেৰেশ্যনটো কৰিবা, কষ্ট কৰিলে নিশ্চয় পৰিশ্ৰম কৰিলে নিশ্চয় ভাল ফলো পাবা, তেতিয়া তোমালোকৰ এনজয় কৰিবলৈ ভাল লাগিব, ফূৰ্তি কৰিবলৈ কাৰণে নিশ্চয় মোৰ ফালৰ পৰা শুভেচ্ছা থাকিব। নেক্সট যিটো ইম্পৰ্টেণ্ট ভিডিঅ'খিনি তোমালোকৰ কাৰণে যদি প্ৰয়োজন বুলি ভাবোঁ মই, আৰু তোমালোকে যদি কমেণ্ট কৰিছা, সেই কমেণ্টৰ মতে ভিডিঅ'খিনি তোমালোকৰ কাৰণে আগবঢ়াই থাকিম, নিশ্চয় তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, লগৰখিনিও যাতে উপকৃত হয় এই ভিডিঅ'খিনি চাই পেলাই, ভিডিঅ'খিনি শ্বেয়াৰ কৰি দিবা লগৰখিনিৰ মাজতো, সকলো ষ্টুডেণ্টে উপকৃত হ'ব লাগিব, সকলোৱে ভালদৰে প্ৰিপেয়াৰ হ'ব লাগিব, আৰু ভালকৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম, থেংক ইউ ছ' মাছ।